হ্যালো ফ্রেন্ডস, আমি আজি এটা বৰ আমোদজনক পৰীক্ষা কৰিবলৈ লৈছোঁ। ইয়াৰ কাৰণে আমি ল'ব বিচাৰিছোঁ, এইটো এটা আলু। আমি সকলোৱে জানো এইটো এটা আলু, আৰু এইটো এটা কচুৰ মূল, কচুৰ এটা অংশ, শিপা অংশ, যিটো আমি মূল বুলি কওঁ। আৰু ইয়াৰ লগত আমি আজি এনেকুৱা এটা বিক্ৰিয়া কৰিম, যিটো বিক্ৰিয়া পটাচিয়াম পাৰমাংগনেটৰ লগত কৰিম, আৰু আমি এটা খুব সুন্দৰ বিক্ৰিয়া আমি দেখিবলৈ পাম। চাওঁচোন আহা, আমি কেনেধৰণে বিক্ৰিয়াটো কৰোঁ আৰু কি আমি পাম। ইয়াৰ কাৰণে আমাক লগা সামগ্ৰী কেৱল এয়া, কচু, পটাচিয়াম পাৰমাংগনেট আৰু আলু। প্ৰথমে আমি কচুটোৰ এটা অংশ কাটি বাকলিখিনি আঁতৰাই সেই অংশটো পানীত উতলাই, উতলোৱা অংশৰ পৰা আমি পানীখিনি ল'ম। সেই অংশটোৰ পৰা আমি কচু অংশটো কাটি লৈছিলোঁ। প্ৰায় 10 মিনিট সময় উতলাব লাগিব। উতলাই হোৱাৰ পাছত যিখিনি পানী আমি পাম, সেই পানীখিনি আমি পৰীক্ষাৰ বাবে ব্যৱহাৰ কৰিম। ঠিক তেনেধৰণেৰে আমি আলুৰ পৰাও, অন্য এটা আলুৰ পৰা এটা অংশ কাটি সেইটোকো ঠিক তেনেধৰণে বাকলি অংশ গুচাই আলুটো 10 মিনিট পৰ্যন্ত উতলাই যিখিনি আমি পানী পাম, সেই পানীখিনি আমি দ্ৰৱ হিচাপে ব্যৱহাৰ কৰিম, পৰীক্ষণীয় দ্ৰৱ হিচাপে। আৰু তাৰ লগত আমি পটাচিয়াম পাৰমাংগনেটৰ দ্ৰৱ দি আমি চাম যে ইয়াৰ লগত কেনেধৰণৰ বিক্ৰিয়া হয়। কিন্তু আমি চাইছোঁ এইখিনি হ'ল কচুৰ উতলাই লোৱা পানী বা দ্ৰৱ, এইটো কচুৰ পৰা পাইছোঁ। এই অংশটো আমি কাটি লৈছিলোঁ, এইখিনি হ'ল আমাৰ আলুৰ পৰা পোৱা পানী বা দ্ৰৱ। আমি আলুটোক কাটি উতলাই তাৰ পানী অংশ লৈছিলোঁ। এতিয়া এই দুটা দ্ৰৱই পটাচিয়াম পাৰমাংগনেটৰ লগত কি ধৰণে বিক্ৰিয়া কৰে আমি তাক চাবৰ কাৰণে যত্ন কৰিম। প্ৰথমে আমি পটাচিয়াম পাৰমাংগনেটৰ দ্ৰৱ কচুৰ দ্ৰৱটোৰ লগত যোগ কৰিলোঁ, আৰু আলুৰ দ্ৰৱটোৰ লগত যোগ কৰি আমি কিছু সময় ৰোৱাৰ পাছত দেখিম যে আলুৰ দ্ৰৱটোত যোগ কৰা পটাচিয়াম পাৰমাংগনেটৰ বৰণ নাইকিয়া হৈ গ'ল, কিন্তু কচুৰ দ্ৰৱটোত থকা পটাচিয়াম পাৰমাংগনেটৰ বৰণ একেই থাকিল। পটাচিয়াম পাৰমাংগনেট দ্ৰৱৰ বৰণ নাইকিয়া হোৱাৰ মূলতে ইয়াতে এটা জাৰণ বিক্ৰিয়া সংঘটিত হৈছে।